যিহেতু মই থাকোঁ অকলে আৰু অকলে থাকিলেতো কিবা বনাই মেলি খাবলৈ এই ঠাণ্ডাখনত একদম মন নাযায়। কিন্তু মোৰ লাগিছে ভোক আৰু মোৰ তাত নাছিলে বেলেগ চব্জি আৰু মোৰ খাবলৈ মন নাছিলে এইবিলাকেই, মানে বেলেগ অলপ খাবলৈ মন আছিলে। তো সেইটো কাৰণে কি কৰিলোঁ, মই এটা আলু আৰু এটা বিলাহী ধুনীয়াকৈ ধুই লৈ কুকাৰত চিটি মাৰিবলৈ দিলোঁ। এটা চিটি যোৱাৰ পিছত মনত পৰিলে মোৰ তাত অকণমান দালিও আছিলে, তো এটা চিটি যোৱাৰ পাছত দালিখিনিও মই কুকাৰত দি পিনে নিমখ অকণমান দিলোঁ আৰু দুই তিনিটামান চিটি যোৱালৈকে মই এৰি দিলোঁ। তাৰপাছত মই খাম পৰাঠা, ভাত খাবলৈ মন নাই, তো পেকেট পৰাঠাটো মই গৰম কৰি ল'লোঁ। এইবাৰ তেৰকা মাৰিবলৈ মই ল'লোঁ এটা সৰু চাই পিঁয়াজ, এটা ডাঙৰ চাই জলকীয়া, তাৰপাছত তেলত দিলোঁ অকণমান চেনি, পিঁয়াজ, জলকীয়া আৰু হালধি, জিৰা গুড়ি আৰু চিকেন মছলা দি ধুনীয়াকৈ ভাজি ল'লোঁ। এইবাৰ বইল হ'বলৈ দিয়া দালি আলু বিলাহীখিনি মই তেলখিনি ঢালি দিলোঁ। দেখাত তাৰমানে দালিৰ নিচিনাই লাগিছিলে, কিন্তু মোৰ দালি খাবলৈ মন নাছিলে একদম। তো ভাবিলোঁ ঠিক আছে, মই আলু বিলাহীটো একদম ভালদৰে গুড়ি কৰি ল'লোঁ, গুড়ি কৰি অকণমান গ্ৰেভি টাইপৰ বনালোঁ। তাৰপাছত দেখাততো বহুতখিনি ভাল লাগিছিলে, টেষ্টি দেখিছিলে। পৰাঠাৰ লগত যিহেতু খাইছোঁ, অকণমান গ্ৰেভি টাইপ বনাইছোঁ, লগত হৰলিক্সটো মেণ্ডেটৰী হয় মোৰ। তো মই আপোনালোকক এতিয়া খাই পিনে অনেষ্ট ৰিভিউটো ক'ম, যাতে আপোনালোকেও কেতিয়াবা লগত একো চব্জি নাথাকিলে বনাই খাব পাৰে। পুৰা গৰমে গৰমে মই এতিয়া ফাৰ্ষ্ট বাইটটো ল'ম আৰু আপোনালোকক অনেষ্ট ৰিভিউটো দিম। গৰমৰ কাৰণে তাৰমানে প্ৰথমতে মই বুজি পোৱা নাছিলোঁ টেষ্টটো কি হৈছে তাৰমানে। তাৰপাছত আপোনালোকে বিশ্বাস নকৰিব, ইমান টেষ্টি হৈছে, ইমান টেষ্টি হৈছে। দালি আলু চব্জিৰ নিচিনাতো একদমেই লগা নাই, কিবা তৰকাৰ নিচিনাই লাগিছে নে চিকেনৰ নিচিনা নে কেনেকুৱা লাগিছে মই ক'ব পৰা নাই। ইমান চিম্পলকৈ বনোৱাৰ পাছতো যে ইমান টেষ্টি লাগিছে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক আৰু যদি ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক কৰি দিব দেই।